অখিল গগৈ ডাঙৰীয়া সিন্ডিকেটৰ বাপেক, যোনটোৱে সিন্ডিকেট চলায় তাৰ বাপেক। গতিকে অখিল গগৈ ডাঙৰীয়া আমাৰ পিতৃ এই ক্ষেত্ৰত। অখিল গগৈ ডাঙৰীয়া, অখিল গগৈ ডাঙৰীয়াক এটা কথাটো মই ক'ব পাৰোঁ, কালি মই ক'ৰবাত দেখিছোঁ কিবা সিন্ডিকেট সিন্ডিকেটৰ কথা কৈছে, এটা কথা মই ভালদৰে জানো, ক'ৰবাত যদি কোনোবাই সিন্ডিকেট চলায়, এই মুহূৰ্তততো চলে নচলে অখিল গগৈ মোতকৈ ভালকৈ জানে, যদি ক'ৰবাত চলে অখিল গগৈ ডাঙৰীয়াক টকা নিদিয়াকৈ কোনো চলাব নোৱাৰে। অখিল গগৈ ডাঙৰীয়া সিন্ডিকেটৰ বাপেক, যোনটোৱে সিন্ডিকেট চলায় তাৰ বাপেক, যোনে চলায় তাৰ পৰা পইচা লয়, অখিল গগৈ লয়, মোৰ হাততো প্ৰমাণ থাকিবই। গতিকে অখিল গগৈ ডাঙৰীয়া আমাৰ পিতৃ এই ক্ষেত্ৰত। অখিল গগৈ ডাঙৰীয়াই আমাক এই ক্ষেত্ৰত বন্ধ কৰিবলৈ নিৰ্দেশ দিব পাৰে, কিন্তু তেওঁ ক'ব নোৱাৰে যে মই একো নাপাওঁ, গতিকে তেওঁ আমি একো নচলাওঁ এইবিলাক। তেওঁ ক'ত য'ত য'ত চলাই জানে, তেওঁ আকৌ কৈছোঁ, যদি ক'ৰবাত চলায় তেওঁৱে বন্ধ কৰিব পাৰে, যদি ক'ৰবাত চলি আছে তেওঁৱে বন্ধ কৰিব পাৰে, কাৰণ চলাই তেওঁৱে, তেওঁ পাৰ্মিশ্যন নোহোৱাকৈ কোনো চলাব নোৱাৰে অসমত। তেওঁ আৰ টি আই মাৰেই, তেওঁ আন্দোলন কৰেই, তেওঁ মানুহক ব্লেকমেইল কৰেই, গতিকে ক'ৰবাত যদি চলে তেওঁৱে চলায়, আমি নচলাওঁ। গতিকে মই তেখেতক অনুৰোধ কৰিছোঁ, মই সিণ্ডিকেট নচলাওঁ, আপুনি সিণ্ডিকেট চলাই আপুনি বন্ধ কৰক, অসম ঠাণ্ডা হৈ যাব।